আমি অলপ আগত শুনিলোঁ যে ইয়াত এখন টেংকা পৰিলে, টেংকাখন মানে ইতিমধ্যে তেল আহিছিলে, তাৰ এইটো তেল বোলে নাগালেণ্ডলৈ আহিছিলে বুলি কৈছে। তাৰ ইয়াত যথেষ্ট মানুহ গিলান চিলাৰ লৈ আহিছে তেলবিলাক নিবলৈ আহিছে। তাকে পুলিচ প্ৰশাসনক খুব তেওঁলোকক বুজাইছে যে ওপৰত যিটো ইলেক্ট্ৰিকৰ তাঁৰ আছিলে তাতো অলপ দেৰিলৈকে কাৰেণ্টটো কটা নাছিলে। তাৰ পুলিচ প্ৰশাসনে তাকে বুজাইছে যে পৰিলে কি হ'ব, সকলোকে সতৰ্কও কৰিছে, কিন্তু তেওঁলোকে ইতিমধ্যে সেই কথা অস্বীকাৰ কৰিছে। তেওঁলোকে তেওঁ চিন্তা ইতিমধ্যে গিলানে নিছে, তাৰপৰা ইতিমধ্যে এতিয়া সেই কেং দুখনো আহিছে টেংকাখন তোলাবৰ কাৰণে। তাৰ পুলিচ প্ৰশাসনে ইতিমধ্যে তাত লাগি আছে। লোকেল মানুহে কিয় বুজি পোৱা নাই যে ইমান সতৰ্ক কৰি আছে, কেনেবাকৈ কাৰেণ্ট চাৰেণ্ট লাগি যায়? তাকে তেওঁলোকক যথেষ্ট বুজোৱাও হৈছে, তেওঁলোকে নিজে বুজি পোৱা নাই। আমি অলপ আগত শুনিলোঁ যে ইয়াত এখন টেংকা পৰিলে, টেংকাখন মানে ইতিমধ্যে তেল আহিছিলে, তাৰ এইটো তেল বোলে নাগালেণ্ডলৈ আহিছিলে বুলি কৈছে। তাৰ ইয়াত যথেষ্ট মানুহ গিলান চিলাৰ লৈ আহিছে তেলবিলাক নিবলৈ আহিছে। তাকে পুলিচ প্ৰশাসনক খুব তেওঁলোকক বুজাইছে যে ওপৰত যিটো ইলেক্ট্ৰিকৰ তাঁৰ আছিলে তাতো অলপ দেৰিলৈকে কাৰেণ্টটো কটা নাছিলে। তাৰ পুলিচ প্ৰশাসনে তাকে বুজাইছে যে পৰিলে কি হ'ব, সকলোকে সতৰ্কও কৰিছে, কিন্তু তেওঁলোকে ইতিমধ্যে সেই কথা অস্বীকাৰ কৰিছে। তেওঁলোকে তেওঁ চিন্তা ইতিমধ্যে গিলানে নিছে, তাৰপৰা ইতিমধ্যে এতিয়া সেই কেং দুখনো আহিছে টেংকাখন তোলাবৰ কাৰণে। তাৰ পুলিচ প্ৰশাসনে ইতিমধ্যে তাত লাগি আছে। লোকেল মানুহে কিয় বুজি পোৱা নাই যে ইমান সতৰ্ক কৰি আছে, কেনেবাকৈ কাৰেণ্ট চাৰেণ্ট লাগি যায়? তাকে তেওঁলোকক যথেষ্ট বুজোৱাও হৈছে, তেওঁলোকে নিজে বুজি পোৱা নাই। আমি অলপ আগত শুনিলোঁ যে ইয়াত এখন টেংকা পৰিলে, টেংকাখন মানে ইতিমধ্যে তেল আহিছিলে, তাৰ এইটো তেল বোলে নাগালেণ্ডলৈ আহিছিলে বুলি কৈছে। তাৰ ইয়াত যথেষ্ট মানুহ গিলান চিলাৰ লৈ আহিছে তেলবিলাক নিবলৈ আহিছে। তাকে পুলিচ প্ৰশাসনক খুব তেওঁলোকক বুজাইছে যে ওপৰত যিটো ইলেক্ট্ৰিকৰ তাঁৰ আছিলে তাতো অলপ দেৰিলৈকে কাৰেণ্টটো কটা নাছিলে। তাৰ পুলিচ প্ৰশাসনে তাকে বুজাইছে যে পৰিলে কি হ'ব, সকলোকে সতৰ্কও কৰিছে, কিন্তু তেওঁলোকে ইতিমধ্যে সেই কথা অস্বীকাৰ কৰিছে। তেওঁলোকে তেওঁ চিন্তা ইতিমধ্যে গিলানে নিছে, তাৰপৰা ইতিমধ্যে এতিয়া সেই কেং দুখনো আহিছে টেংকাখন তোলাবৰ কাৰণে। তাৰ পুলিচ প্ৰশাসনে ইতিমধ্যে তাত লাগি আছে। লোকেল মানুহে কিয় বুজি পোৱা নাই যে ইমান সতৰ্ক কৰি আছে, কেনেবাকৈ কাৰেণ্ট চাৰেণ্ট লাগি যায়? তাকে তেওঁলোকক যথেষ্ট বুজোৱাও হৈছে, তেওঁলোকে নিজে বুজি পোৱা নাই।